মেট্ৰিকৰ কেণ্ডিডেটখিনিকো যদি আমি আমাৰ অসমত ইমান মন্দিৰ কমিটি আছে অসমত ইমান বিহু কমিটি আছে অকল উৎসৱ পালন কৰিলে নহয় যদি মানুহৰ উৎসৱ আমি নকৰোঁ গুণৰ উৎসৱ নকৰোঁ সেইবাবে মই লাহে লাহে বিহু কমিটিবিলাকক মই এটা কণ্ডিশ্যন কৰিব গৈ আছোঁ যে ডেৰ লাখ টকাটোতো আপোনালোকে পাব কিয়নো মেট্ৰিকৰ ষ্টুডেণ্টছৰ কাৰণে আপোনালোকে তিনিমাহ ক্লাছো কৰোৱাব লাগিব নহ'লে আপোনালোকে চৰকাৰৰ অনুমোদন নাপায় কাৰণ গান বজনা কৰিলেতো অসমখন অকল ঠিক নহ'ব লাগিব সাংস্কৃতিক লাগিব আমি বিহু কৰিছোঁ ঝুমুৰো কৰিছোঁ কিন্তু সেইখন দেশতহে সংস্কৃতি গঢ় লৈ উঠে ক্ৰীড়া গঢ় লৈ উঠে য'ত বিদ্যায়তনিক পৰিৱেশ থাকে বিদ্যাৰ পৰিৱেশ নাথাকিলে সংস্কৃতিও নিৰ্মাণ হ'ব নোৱাৰে সেইবাবে মই লাহে লাহে চেষ্টা কৰিছোঁ যে আমাৰ পূজা কমিটি বিহু কমিটিবিলাকে যাতে মেট্ৰিকৰ ষ্টুডেণ্টৰ কাৰণে স্পেচিয়েল ক্লাছ কৰোৱায় আৰু শিক্ষকৰ দৰমহাটো আমি দি দিম কোনো অসুবিধা নাই খালী ব্যৱস্থাখিনি বিহু কমিটি আৰু পূজা কমিটিসকলে কৰিব লাগে আৰু সেই লাইনত মই দুই এদিনতে এটা চৰকাৰৰ আঁচনি পাব যে আমি ধৰক আমাৰ আজাৰাতে বিহু হয় পূজাও হয় যদি চৰকাৰে আপোনালোকক মাহত দহ হাজাৰ টকা দি থাকে মেট্ৰিকৰ ষ্টুডেণ্টখিনি গধূলি পঢ়োৱাটোতো কোনো আপত্তি নাই দুজন ইয়াৰ ঘৰত চাকৰি নোপোৱাকৈ বৰ্তমান ইণ্টাৰভিউ দি কষ্ট কৰি আছে বা বি এডো পঢ়ি আছে ক্লাছটো কৰিলে তেওঁলোকৰ ট্ৰেইনিঙো হৈ যাব বি এডৰ গতিকে এই ধৰণৰ নতুন নতুন সামাজিক চিন্তা আমাৰ অসমত হ'ব লাগে নহ'লে আমাৰ অসমখনত আমি গতানুগতিকতাৰ মাজত চলি আছিলোঁ ভগৱানৰ আশীৰ্বাদত এতিয়া আমাৰ ৰাজ্যখন খুব ভাল ৰাস্তাত আগবাঢ়িছে এনেকৈ যদি আমি দহ বছৰ যাব পাৰোঁ অসম বহুত ওপৰত যাব কিন্তু তাৰ কাৰণে মানুহ সামাজিকভাৱে চৰকাৰে অকলে কৰিব নোৱাৰে ৰাইজে তাত সহায় কৰিলে ৰাইজ আৰু চৰকাৰে মিলি আমি অসমখনক ধুনীয়াও কৰিব পাৰোঁ আৰু সৰ্বাংগ সুন্দৰো কৰিব পাৰোঁ মই এই কথাখিনি মাত্ৰ আজি আপোনালোক উপস্থিত আছে ইয়াৰ কোনো এটা চিন্তাৰ খোৰাক হিচাপে আপোনালোকলৈকে এই কথাখিনি আগবঢ়ালোঁ আমাৰ ল'ৰা ছোৱালীৰ মাজত কিমান গানৰ গান গোৱা প্ৰতিভা লুকাই আছে আমাৰ যদি প্ৰত্যেকখন সমাজতে এখন ভাল মিউজিক স্কুল থাকে আমাৰ খেলপথাৰ আছে খেলপথাৰ লগত যদি এটা প্ৰশিক্ষণৰ ব্যৱস্থা থাকে আমি কিমান মানৱ সম্পদ নিৰ্মাণ কৰিব পাৰিম অসমত মানৱ সম্পদ নিৰ্মাণ কৰাই হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ তাৰ লগতে আমি স্কুলবিলাকত লাহে লাহে এইটো চিন্তা কৰিছোঁ তাৰ কাৰণে এইবাৰ এডভান্টেজ অসমত আমি এখন মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিঙো চহী কৰিছোঁ যে স্কুলবিলাকতে আমি স্কিল ট্ৰেইনিঙৰো আমি ব্যৱস্থা কৰিম স্কুলবিলাকতো ক্লাছ হ'ব ক্লাছৰ পিছত যিসকল ল'ৰা ছোৱালীয়ে স্কিল শিকিব খোজে কোনোবাই স্পকেন ইংলিছত ইণ্টাৰেষ্ট থাকিব কোনোবাই ৰিটেইল মাৰ্কেটিঙত ইণ্টাৰেষ্ট থাকিব কোনোবাই ইলেক্ট্ৰিচিটিৰ কাম শিকিব খুজিব আমি স্কুলবিলাকত উদ্যমিতাটো যোগ কৰাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ যাতে আমাৰ ল'ৰা ছোৱালী চব ডক্টৰেট নহয় চব আই এছ নহয় চব এ চি এছ নহয় আমাক সকলো ধৰণৰ মানৱ সম্পদৰ প্ৰয়োজন আছে প্লাম্বাৰৰ পৰা ইলেক্ট্ৰিচিয়াৰৰ পৰা ছফ্টৱেৰ ইঞ্জিনিয়াৰৰ পৰা মিউজিচিয়ানৰ পৰা সকলো ধৰণৰ আমাক মানৱ সম্পদৰ প্ৰয়োজন আছে আৰু সেই সৰ্বাংগীন বিকাশ বহুমুখী বিকাশৰ বাবে আমি যেতিয়া বিদ্যালয়বিলাকক ব্যৱহাৰ কৰিম আমাৰ বিদ্যালয়বিলাকৰ পৰাই উপযুক্ত মানৱ সম্পদ নিৰ্মাণ হ'ব